নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্যৰ তেইছ হাজাৰ নশ ছাপন্নগৰাকী ষ্টেট পুল আৰু ঠিকাভিত্তিক শিক্ষকক নিযুক্তি পত্ৰ বিতৰণ কৰা হৈছে খানাপাৰাত আগবঢ়াইছোঁ এই অনুষ্ঠানৰ পৰা পোনপটীয়া সম্প্ৰচাৰ এক তৃতীয়াংশ শিক্ষকক আমি লৈ আহিম যাতে ধুবুৰী চাউথ চালমাৰ দৰে বিপদজনক স্থানত কাম কৰি থকা শিক্ষকসকলেও এটা জীৱনত ল'ৰা ছোৱালীক পঢ়ুৱাই ডাঙৰ কৰাৰ বাবে তেওঁলোকেও যাতে এটা সুবিধা পাব পাৰে কিমান আছে ধুবুৰী আৰু চাউথ চালমাৰত কাম কৰি থকা শিক্ষক হাত ডাঙৰ ঠিক আছে যিমানখিনি আছে স্থায়ীভাৱে যিসকলক আজি আমি নিয়মীয়াকৰণ কৰিলো তেওঁলোকক আমি তিনি বছৰৰ ভিতৰত উপযুক্ত স্থানলৈ আমি লৈ আহিম আৰু অহা বছৰৰ ভিতৰত এই উপযুক্ত স্থানৰ যিটো ট্ৰাঞ্চফাৰ সেই ট্ৰাঞ্চফাৰৰ প্ৰক্ৰিয়া আমি আৰম্ভ কৰিম শ্ৰদ্ধাৰ শিক্ষক মণ্ডলী ইয়াৰ লগতে আজি আমি এইটো কথাও ক'ব খুজিছোঁ যে ৰাজ্য চৰকাৰে এই বছৰ প্ৰায় ছহেজাৰ স্কুলত আমি হেডমাষ্টৰৰ পদ আমি নতুনকৈ অনুমোদন কৰাৰ বাবে আমি সিদ্ধা আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এতিয়া আজি স্থায়ী হোৱা শিক্ষকসকলেও সেই প্ৰধান শিক্ষক হোৱাৰ স্কুলৰ ছিনিয়ৰিটিৰ ভিত্তিত এটা সুবিধা লাভ কৰিব যিটো আপোনালোকৰ বহুজনৰ বাবে যদি চুক্তিবদ্ধ শিক্ষক হৈ থাকিলে আমি হেডমাষ্টৰ কৰিব নোৱাৰিলোহেঁতেন এতিয়া যিহেতু আপোনালোক স্থায়ীভাৱে নিযুক্তি হ'ল সেই ছয় হাজাৰ পদতো হেডমাষ্টৰলৈকে যাবৰ বাবেও আপোনালোকৰ সুবিধা মুকলি হৈ ৰৈ যাব শ্ৰদ্ধাৰ শিক্ষক মণ্ডলী আজিৰ দিনটো আমাৰ বাবে আন এক লক্ষ্য প্ৰাপ্তিৰ বাবেও এটা স্মৰণীয় দিন বিগত নিৰ্বাচনৰ সময়ত মই সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ আৰু ৰাইজৰ আগত কৈছিলোঁ যে আমাৰ চৰকাৰ যেতিয়া শাসনলৈ আহিব আমি এক লাখ যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰিম আজি আমাৰ এই নিযুক্তিৰ প্ৰক্ৰিয়াত এই উপস্থিত শিক্ষকসকলক যদি আমি বাদ দিওঁ তথাপিতো আমি এক লাখ তিনিশ ঊনান্নব্বৈটা সংখ্যাত আমি অৱতীৰ্ণ হ'লোঁ অৰ্থাৎ আমাৰ ৰাজ্য চৰকাৰে গৌৰৱেৰে সৈতে আজিৰ দিনটোত আমি এক লাখ নিযুক্তিৰ যিটো আমাৰ লক্ষ্য আছিল তাক আমি পাৰ কৰিলোঁ আৰু যদি আজি স্থায়ীভাৱে নিযুক্তি পোৱা তেইছ হাজাৰ নশ পঁচপন্নজন শিক্ষকক আমি যদি হিচাপত লওঁ তেতিয়াহ'লে দুই হাজাৰ একৈছ চনৰ পৰা ৰাজ্য চৰকাৰৰ আমাৰ কৰ্মচাৰীৰ সংখ্যাত এক লাখ চৌব্বিছ হাজাৰ তিনিশ পঞ্চল্লিছজন চৰকাৰী কৰ্মচাৰী লিপিবদ্ধ হ'ল যোৱা স্বাধীনতাৰ পিছত আঠসত্তৰ বছৰ পাৰ হৈ গ'ল কোনো চৰকাৰে আজিলৈকে কেতিয়াও একেলগে এক লাখ নিযুক্তি দিবলৈ সক্ষম হোৱা নাছিল আজি আমাৰ চৰকাৰখনে সেই সোণখেৰিয়া যাত্ৰাও অতিক্ৰম কৰিবলৈ সক্ষম হ'ল মই আশা কৰোঁ যে এই ধৰণে অসমৰ যুৱক যুৱতীৰ আশা আকাংক্ষা পূৰণৰ হকে আমি নিৰন্তৰ গতিত কাম কৰি যাব পাৰিম আৰু ৰাইজৰ আশীৰ্বাদত এই ধৰণে আমি আগুৱাই যাবলৈ সক্ষম হ'ম আজিৰ এই দিনটোত অসমৰ যুৱক যুৱতীসকললৈও এক লাখ নিযুক্তিৰ সংখ্যা পাৰ হৈ যোৱাৰ এই স্মৰণীয় মুহূৰ্তত মই সকলোলৈ অভিনন্দন জনাইছোঁ আৰু অহা বছৰৰ ভিতৰত নতুনকৈ আৰু পঞ্চাছ হাজাৰ চৰকাৰী চাকৰি দিয়াৰ প্ৰচেষ্টাত আমি অৱতীৰ্ণ হ'ম শিক্ষা বিভাগ আৰক্ষী বিভাগ এডিআৰি এই ধৰণে আমি আৰু নতুনকৈ পঞ্চাছ হাজাৰ চৰকাৰী কৰ্মচাৰীক নিযুক্তি দিয়াৰ বাবে আমাৰ যি লক্ষ্য সেই লক্ষ্যত আমি জপিয়াই পৰিম অসমৰ জাতীয় জীৱনত এনে সুন্দৰ পাঁচটা বছৰ কেতিয়াও আমি দেখা পোৱা নাছিলোঁ যিটো পাঁচটা বছৰত এটকাও ঘোঁচ নিদিয়াকৈ চৰকাৰী চাকৰি পোৱা এটা ডাঙৰ মাইলৰ খুঁটি আমি অসমৰ জাতীয় জীৱনত স্থাপন কৰিবলৈ সক্ষম হ'লোঁ দুই হাজাৰ তেৰ চনত মোৰ মনত আছে যে আমি প্ৰথম টেট শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ তাৰ আগতে অসমৰ শিক্ষক নিযুক্তিৰ যিটো ব্যৱস্থা সেই ব্যৱস্থা কলুষিত আছিল পংকীলতাৰে পৰিপূৰ্ণ আছিল যেতিয়া টেট শিক্ষকক নিযুক্তি দিবলৈ শিক্ষামন্ত্ৰী হিচাপে মই বলিষ্ঠতাৰে আগবাঢ়িছিলোঁ তেতিয়া মোৰ লগত মোৰ ৰাজনৈতিক সমৰ্থনো নাছিল নিজৰ চৰকাৰখনৰ ভিতৰতেই মই সমালোচনাৰ সন্মুখীন হৈছিলোঁ মোৰ এতিয়াও মনত আছে দুই হাজাৰ বাৰ চনত যেতিয়া টেট শিক্ষকৰ নিযুক্তি দিবলৈ আমি সিদ্ধান্ত লৈছিলোঁ দিল্লীৰ পৰা সেই সময়ত জমিয়তৰ অধ্যক্ষ মৌলানা আছাদ মাদানী গুৱাহাটীলৈ দৌৰি আহিছিল আৰু মুখ্যমন্ত্ৰীক আহ্বান জনাইছিল যে টেট শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰিব লাগে মোৰ আজিও মনত আছে যে সেই সময়ত টেট শিক্ষক নিযুক্তি দিবলৈ যাওঁতে তেতিয়া সৰ্বশিক্ষা অভিযানৰ মিছন ডাইৰেক্টৰত ৰাজনৈতিকভাৱে চৰকাৰক উচ্চ পদত অধিষ্ঠিত ব্যক্তি এগৰাকীৰ কোঠাত কান্দিবলগীয়াৰ পৰিৱেশ হৈছিলে কান্দি কান্দি মোৰ কোঠালৈ উভতি আহি কৈছিল যে ছাৰ মোৰ চাকৰি বন্ধ হৈ যাব আপুনি টেট শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰি দিলে মই বাচি যাব পাৰিম তেনে এক ৰাজনৈতিক পৰিৱেশত আমি এটা নিকা শিক্ষক নিযুক্তিৰ বাবে সংঘৰ্ষ কৰিছিলোঁ শ শ উচ্চ ন্যায়ালয়ৰ গোচৰ আমি একেলগে এবছৰৰ ভিতৰত আমি ফাইট কৰিছিলোঁ ছুপ্ৰিম কোৰ্টলৈকে গৈ গুৱাহাটী হাই কোৰ্টৰ প্ৰায় পাঁচশটাতকৈও অধিক গোচৰ একেলগে আমি নিষ্পত্তি কৰি আনিবলৈ সক্ষম হৈছিলোঁ যেতিয়া টেট শিক্ষকৰ নিযুক্তি হৈছিল আজি অসম বিধানসভাত দপদপাই থকা এজন নিৰ্দলীয় বিধায়কে কৈছিল যে এই চাকৰিবোৰ হিমন্ত বিশ্ব শৰ্মা যিদিনাখনেই শিক্ষামন্ত্ৰী নোহোৱা হৈ যাব সেইদিনাখনেই টেট শিক্ষকৰ চাকৰিবিলাকো নোহোৱা হৈ যাব আজি তেখেত মেডিকেল কলেজত ট্ৰিটমেণ্ট লৈ আছে ভগৱানে তেওঁক সুস্থ কৰক কিন্তু আজিৰ এই সোণসেৰীয়া দিনটোত মই যোৱাকালি তেখেতক সাক্ষাৎ কৰি কৈ আহিছিলো যে অসমৰ টেট শিক্ষকসকলে আজি স্থায়ীভাৱে নিযুক্তি পাব এতিয়া আৰু তেওঁলোকৰ জীৱনৰ সন্মুখত কোনো প্ৰশ্নবোধক চিন নাথাকে জীৱনত এই টেট শিক্ষকৰ নিযুক্তিক লৈ কেনেকে নিযুক্তি হ'ব প্ৰথম টেটৰ পৰীক্ষাৰ যেতিয়া আৰম্ভ হৈছিল কুৱেশ্যন পেপাৰ লিক হ'ল অমুকৰ সমষ্টিৰ লৰাই পালে দুই হাজাৰ বাৰ আৰু তেৰ চনৰ যদি অসমৰ বাতৰি কাকত পঢ়োঁ মোক সমালোচনাৰে মোক জীৱন দুৰ্বিকস কৰি দিছিল কিন্তু আজি দহটা বছৰ পিছত থিয় হৈ মই গৌৰৱ অনুভৱ কৰোঁ যে এতিয়া অসমৰ পিছপৰা গাঁৱৰ মানুহেও কয় যে ছাৰ আমাৰ স্কুলত এজন টেট শিক্ষকক নিযুক্তি দিয়ক এয়া হৈছে অসমৰ শিক্ষা জগতৰ এক নৱজাগৰণৰ সময় আছিল দুহেজাৰ এঘাৰ বাৰ তেৰ ৰাজনৈতিকভাৱে যথেষ্ট কষ্টৰ সন্মুখীন হৈও কেইটামান কথা মাত্ৰ মই আজি উনুকিয়ালো সেই সময়ৰ গোটেই ৰাজনৈতিক পৰিৱেশ কণ্টকময় হোৱাৰ স্বত্বেও শিক্ষামিত্ৰ আদিৰ প্ৰচণ্ড আন্দোলনৰ মাজতো সকলোকে লগত লৈ সকলোৰে সমস্যা সমাধান কৰি অসমৰ শিক্ষা জগতত আমি এক নৱজাগৰণৰ আমি আৰম্ভ কৰিছিলোঁ আজি মই গৌৰৱ অনুভৱ কৰোঁ যেতিয়া শিক্ষামন্ত্ৰী ডাঙৰীয়াই মোক কয় যে মুখ্যমন্ত্ৰী মহোদয় সকলোকে টেটৰ শিক্ষক লাগে আজি অসমৰ হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলো জাতি উপজাতিৰ লোকে গাঁও চহৰ নগৰৰ সকলো জাতি উপজাতিৰ লোকে আজি টেট শিক্ষকক বিচাৰে মই কেতিয়াও টেট শিক্ষকক ৰাজনৈতিক শক্তি হিচাপে নিৰ্মাণ কৰা নাছিলো মই মাত্ৰ তেতিয়াৰ পৰা এটাই কথা কৈছিলোঁ যে আমাৰ টেট শিক্ষকসকল বিকশিত অসমৰ সেনানী হ'ব আৰু আজি সেই কাৰ্য আজি সেই কাম আজি আমি নিজে লক্ষ্য কৰিছোঁ দুই এজনক বাদ দিলে অসমৰ টেট শিক্ষকসকলৰ সাধনা আৰু শিক্ষা জগতক উন্নত কৰিবৰ বাবে অসমৰ টেট শিক্ষকসকলে লোৱা প্ৰচেষ্টাক সকলোৱে আজি ভূয়সী প্ৰশংসা কৰে আমাৰ শিক্ষা জগতখন লাহে লাহে পৰিপূৰ্ণ হৈছে ৰণোজ পেগু ডাঙৰীয়াই শিক্ষা সেতুৰ যেতিয়া প্ৰস্তাৱ আৰম্ভ কৰিছিলে তেওঁক সমালোচনাৰ সন্মুখীন হৈছিলে কেতিয়াবা কেতিয়াবা আৱেগিক হৈ ৰনোজ পেগু ডাঙৰীয়া মোৰ ওচৰত আহে যে এইটো চলাই ৰাখিম নে বন্ধ ৰাখিম মই ৰনোজ পেগু ডাঙৰীয়াক এটাই কথা কৈছিলোঁ যে অসমৰ টেট শিক্ষকসকলৰ ওপৰত মোৰ অপূৰ্ণ আস্থা আৰু বিশ্বাস আছে সকলো ভাল কাম আপুনি কৰি থাকক আপুনি চিন্তা কৰিব নালাগে আজি আপোনালোকে চাওক চাওঁতে চাওঁতে ৰাষ্ট্ৰীয় জগতখনত অসমৰ শিক্ষা বিভাগ আজি এক সুন্দৰভাৱে আগবাঢ়ি আহিবলৈ সক্ষম হৈছে আমাৰ সন্মুখত কিছু সমস্যা এতিয়াও আছে আমাৰ সন্মুখত প্ৰতিবন্ধকতা এতিয়াও আছে দূৰ দূৰণিৰ শিক্ষানুষ্ঠানবিলাকত শিক্ষক শিক্ষয়িত্ৰী উপলব্ধ কৰাৰ সমস্যা এতিয়াও আছে এইবাৰ আমি দূৰ দূৰণিৰ বিদ্যালয়সমূহত কাম কৰিবলৈ ইচ্ছুক প্ৰাৰ্থীসকলক আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি অতিৰিক্তকৈ কিছু নম্বৰ দিম যাতে তেওঁলোকে প্ৰথমতে প্ৰত্যাহ্বানক চিহ্নিত কৰি প্ৰত্যাহ্বান গ্ৰহণ কৰিব পাৰিম বুলিয়েই তেওঁলোকে যাতে সেই অঞ্চলবিলাকত যাবৰ বাবে আবেদন কৰে আমি শিক্ষা বিভাগত নিৰন্তৰ কাম কৰি গৈ থাকিম আৰু মই বিশ্বাস কৰোঁ দুই হাজাৰ বাৰ তেৰ চনত আমি আৰম্ভ কৰা এই সুন্দৰ সোণোৱালী যাত্ৰাই আমাক ইস্পিত লক্ষ্যলৈ লৈ যাব আজিৰ এই পুনৰ এই পবিত্ৰ দিনটোত আমি আকৌ এবাৰ একেলগে সমবেত হৈছোঁ মই আপোনালোকৰ জৰিয়তে অসমৰ টেট শিক্ষকসকললৈ পুনৰ এবাৰ সেই পুৰণা কথাষাৰ মনত পেলাই দিম আপোনালোকৰ নিযুক্তি আছিল এখন বিকশিত অসমৰ সপোন সাকাৰ কৰাৰ বাবে আপোনালোকৰ নিযুক্তি আছিল দৰিদ্ৰ পিছপৰা দুখীয়া লোকসকলৰ সন্তানক শিক্ষাৰ পোহৰেৰে আলোকিত কৰাৰ বাবে আপোনালোকৰ নিযুক্তি আছিল অসমৰ নিষ্পেষিত ঘোষিতজনক শিক্ষাৰ পোহৰেৰে আলোকিত কৰাৰ বাবে মই আজিৰ এই দিনটোত পুনৰ এবাৰ আপোনালোকক আহ্বান জনাম এই টেট শিক্ষক নিযুক্তিৰ বাবে ইয়াৰ দৰমাহাৰ বাবে চৰকাৰে প্ৰায় দুহেজাৰ কোটি টকা বছৰত ব্যয় কৰে আৰু বিভিন্ন ধৰণে এই ব্যয় প্ৰতি বছৰে বাঢ়ে কিন্তু তাৰ পিছতো মই ক'ম যে এই বিনিয়োগ আমাৰ দুখীয়া জনৰ বাবে এই বিনিয়োগ আমাৰ নিষ্পেষিতজনৰ বাবে এই বিনিয়োগ আমাৰ শোষিতজনৰ বাবে মই আজিৰ এই দিনটোত টেট শিক্ষকসকলক আকৌ এবাৰ আহ্বান জনাম আপোনালোকে নিজক আকৌ এবাৰ পুনৰ উৎসৰ্গিত কৰক অসমৰ সেই দুখীয়া নিচলা গাঁও অঞ্চলত বাস কৰা সমাজখনক শিক্ষাৰ পোহৰেৰে আলোকিত কৰাৰ বাবে সেই সমাজখনক নতুন দিগন্তলৈ লৈ অহাৰ বাবে আমাৰ অসমক ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত এখন হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে যেতিয়া প্ৰথম নিযুক্তি দিছিলো তেতিয়া আপোনালোকৰ পিতৃ মাতৃক মই বন্দন কৰিছিলোঁ এতিয়া আপোনালোক নিজেও পিতৃ মাতৃ হ'ল আপোনালোকৰ সন্তান হ'ল আপোনালোকৰ সন্তানে এতিয়া স্কুললৈ গৈছে মই আপোনালোকৰ সন্তানসকলৰো সোণোৱালী ভৱিষ্যত কামনা কৰিম কিন্তু এটা কথা মনত পেলাই দিম পুনৰ এবাৰ পুৰণি কথাষাৰ যে নিজৰ সন্তানক যেনেকৈ আমি মৰম কৰোঁ আমাৰ পিতৃ মাতৃয়েও আমাক তেনেকেই মৰম কৰে টেট শিক্ষকসকল সমাজৰ আদৰ্শজন হওক সমাজৰ আদৰ্শ ব্যক্তি হওক কোনো কাৰণতে যাতে আমাৰ বৃদ্ধা পিতা মাতাই আমাৰ পৰা কষ্ট নাপায় তাৰ বাবে আপোনালোকক মনোযোগ দিবলৈ মই পুৰণি দহ বাৰ বছৰ আগতে আহ্বান কৰা কথাষাৰ আকৌ এবাৰ আপোনালোকক উনুকিয়াই দিলো আপোনালোকৰ পৰিয়ালৰ ভৱিষ্যত সুন্দৰ হওক কামনা কৰিলোঁ আৰু অসম চৰকাৰৰ এজন নিয়মীয়া শিক্ষক এজন নিয়মীয়া কৰ্মচাৰী হিচাপে অসম চৰকাৰৰ মঞ্চলৈ আপোনালোকক স্বাগতম জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰ ধন্যবাদ মহাশয় অসম চৰকাৰৰ প্ৰতিটো বিভাগতে আপোনাৰ সুদূৰ প্ৰসাৰী চিন্তাধাৰাৰ প্ৰভাৱ পৰাটো অসমবাসীৰ বাবে সঁচাকৈয়ে সৌভাগ্যৰ কথা শ্ৰদ্ধ এতিয়া আমি আগবাঢ়িছোঁ আজিৰ অনুষ্ঠানৰ মূল উপলক্ষ নিযুক্তি পত্ৰ প্ৰদান পৰ্বলৈ এই মঞ্চত আজি পাঁচগৰাকী শিক্ষকক স্থায়ী নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাদেৱক এই কাৰ্য সম্পন্ন কৰিবলৈ অনুৰোধ জনাইছোঁ প্ৰথমেই মই নগাঁও জিলাৰ শ্ৰীবাসুদেৱ দেউৰীক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো তেখেতক নিম্ন প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব এইবাৰ গোৱালপাৰা জিলাৰ শ্ৰীমতী ডালিমা দাসক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো তেখেতকো নিম্ন প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব ধন্যবাদ এইবাৰ নিযুক্তি পত্ৰ গ্ৰহণ কৰিব ধেমাজি জিলাৰ শ্ৰী বিতুপন দাসে তেখেতক নিম্ন প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব ধন্যবাদ এইবাৰ ধেমাজি জিলাৰ শ্ৰীমতী নুপুৰ শইকীয়াক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ তেখেতকো নিম্ন প্রাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে ধন্যবাদ এইবাৰ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ কামৰূপ জিলাৰ শ্ৰী জাকিৰ হুছেইনক তেখেতক উচ্চ প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক পদৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে ধন্যবাদ মঞ্চত নিযুক্তি পত্ৰ প্ৰদান পৰ্বৰ ইমানতে অন্ত পৰিল আজিৰ নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠানত সক্ৰিয় অংশগ্ৰহণেৰে আমাক কৃতাৰ্থ কৰাৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাদেৱলৈ আমাৰ আন্তৰিক কৃতজ্ঞতা যাচিছো মাননীয় শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুদেৱ মাননীয় মন্ত্ৰী শ্ৰীযুতা নন্দিতা গড়লোচা মহোদয়া আন গণ্য মান্য অতিথি সহিত উপস্থিত সদাশয় ব্যক্তি প্ৰচাৰ মাধ্যমৰ সদস্য আৰু অনুষ্ঠানটিৰ সফল আয়োজনত জড়িত সমূহ ব্যক্তি অনুষ্ঠান প্ৰতিষ্ঠানলৈও আমাৰ আন্তৰিক কৃতজ্ঞতা যাচিছো এতিয়া ৰাষ্ট্ৰীয় সংগীতাৰে আজিৰ অনুষ্ঠান সামৰিবলৈ লোৱা হৈছে ইয়াৰ বাবে উপস্থিত সুধিবৃন্দক থিয় হ'বলৈ অনুৰোধ জনাইছো हिमाचल यमुना गंगा गङ्गा उज्जल जनधितरङ्गा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जयदा जनगण मङ्गलदायक जय हे पारक भाग्य विधाता ধন্যবাদ এতিয়া অসম চৰকাৰৰ শিক্ষা বিভাগৰ মাননীয় মন্ত্ৰী ডাঃ ৰণোজ বেগুদেৱেষাৰ জৰুৰী কথা আপোনালোকক ক'ব ঘোষণা আছে আপোনালোকে মন দি শুনিব নিযুক্তি পত্ৰসমূহ দুপৰ সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰোধী report presented by Sunrise. হাতত মাৰে মূৰত মিঠিত মাৰে আৰু মোক উচ্চ পদস্থ আৰক্ষী বিষয়াৰ তৎপৰতাত চি আৰ পি এফ কেম্পৰ পৰা উদ্ধাৰ কৰে চালকজনক ইতিমধ্যে চি আৰ পি এফৰ বিষয়াজনৰ বিৰুদ্ধে জয়সাগৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ৰাজীৱ দত্তই শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ আৰ কড গুগল ষ্টৰতো পাব এই নিউজ এইটিন এপ হাতে হাতে লাঠি লৈ এডল মহিলা আন্ধাৰৰ মাঝে মাঝে টহল মহিলা মাজে মাঝে বজাইছে বজায় লাঠি টৰ্চ লাইট লৈ নিশাৰ আন্ধাৰত কৰিছে কি মহিলাসকলে নিশা ঘৰত শুই থকাসকলক অভয় পানী দি নিশাৰ প্ৰহৰি লৈছে এই মহিলাসকল আমি এতিয়া ভি ডি পি ডিউটি দি থাকোঁ দুমাহ হৈ গ'ল আমাৰ ইয়াতে চোৰৰ উৎপাতটো বেছি হৈ গৈছে দিনক দিনে মানে ড্রাগসৰ কাৰণে হৈছে আৰু ড্রাগ সেবনকারী বিলাকৰ মানে উৎপাদটো লৈ বেছি হৈ গৈছে নহ হেতৰ কাৰণে সূৰৰ উৎপাদটো বেছি হৈছে ৰাতি ঘৰত আপোনাৰ গৰু মুৰগি মুৰগি লৈ যায় মুৰগিৰ গোৰাল মানে কেৱল খালি কৰি লৈ যায় এই দ্ৰিসো সামগ্ৰীৰ নিখা হলে অঞ্চলটো সূৰডকাইটো ৰূপত সক্ৰিয় হৈ পৰে এদৰ ড্রাগ সেবনকারী হা কুকুৰা গৰু ছাগলৰ পৰা একো বস্তু হে না যায় সূৰৰ হাতৰ পৰা সে ঘৰৰ সম্পদ ৰক্ষা কৰিবলৈ এইদৰে নিশাৰ প্ৰহৰি হৈছে এই মহিলাসকল আৰক্ষী প্ৰশাসন আৰু চৰকাৰলৈ অনুৰোধ আমাৰ ইয়াতে ধৰ যিটো এইখিনিত আমাৰ ৰেল লাইন আছে সেই ৰেল লাইনত মানে সন্ধিয়াৰ পৰা মানে আপোনাৰ ড্ৰাগছৰ উৎপাদটো বেছি গোটেই ৰে'ল লাইনটো আপুনি এতিয়া গ'লেও মানে তাত পাব যে বহি বহি ড্ৰাগছ সেৱন কৰি থাকে সেইটো অলপ মানে চকু দিয়ে চৰকাৰে আৰু দিনত ঘৰ সংসাৰ চম্ভালি নিশা দহ বজাৰ পৰা পুৱতি নিশা তিনি বজালৈকে গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰে এই মহিলা গাঁওৰক্ষী বাহিনী পঁচিছজনীয়া দলটোত দুই এজন পুৰুষৰ বাদে সকলোখিনি হৈছে মহিলা পুৰুষক চাই থাকিলেও নহ'ব পুৰুষক চাই থাকিলেওতো আমাৰ নিজৰে ক্ষতি হয় সেইটোৰ কাৰণে আমি সকলো মহিলাই মানে একগোট হৈ পেলাই আমি এটা সিদ্ধান্ত ল'লোঁ যে ডিউটি মানে কষ্টই হওক লাগে সেইটো কাৰণে মানে ভি ডি পি ডিউটিটো আমি সকলোৱে মিলি পেলাই মানে দিয়াৰ ব্যৱস্থা কৰিছোঁ বিগত তিনি মাহ ধৰি মরণক শরণ দি প্রতি নিশায় এই মহিলা গাঁরক্ষী বাহিনী অব্যাহত রাখি পহরা পুরনি পৰা হেমন্ত দাসর রিপোর্ট নিউজ অসম ই হাতে হাতে লাঠি এডল মহিলা আন্ধাৰৰ মাজে মাজে তহল মহিলা মাজে মাজে বজাইছে শুইছে লাঠি টৰ্চ লাইট লৈ নিশাৰ আন্ধাৰত কৰিছে কি মহিলাসকলে নিশা ঘৰত শুই থকাসকলক অভয় পানী দি নিশাৰ প্ৰহৰি গৈছে এই মহিলাসকল আমি এতিয়া ভি ডি পি ডিউটি দি থাকোঁ দুমাহ হৈ গ'ল আমাৰ ইয়াতে চোৰৰ উৎপাতটোও বেছি হৈ গৈছে দিনক দিনে মানে ড্রাগসৰ কাৰণে হৈছে আৰু ড্রাগ সেবনকারী বিলাকৰ মানে উৎপাদ তল বেছি হৈ গৈছে নহে হেতুৰ কাৰণে সূৰৰ উৎপাদটো বেছি হৈছে ৰাতি ঘৰত আপোনাৰ গৰু মুৰগি মুৰগিও লৈ যায় মুৰগিৰ গোৰাল মানে কেৱল খালি কৰি লৈ যায় এই দৃশ্য সামগৰি নিহা হলে অঞ্চলটো সূৰ ডকাইটো ৰূপত সক্ৰিয় হৈ পৰে এতৰ ড্রাগ সেবনকারী হা কুকুৰা গৰু ছাগলিৰ পৰা একো বস্তু হেරි না যায় সূৰৰ হাতৰ পৰা সে ঘৰৰ সম্পদ ৰক্ষা কৰিবলৈ এইদৰে নিশাৰ প্ৰহৰি হৈছে এই মহিলাসকল আৰক্ষী প্ৰশাসন আৰু চৰকাৰলৈ বিশেষ অনুৰোধ আমাৰ ইয়াতে ধৰ যিটো এইখিনিত আমাৰ ৰে'ল লাইন আছে সেই ৰেল লাইনত মানে সন্ধিয়াৰ পৰা মানে আপোনাৰ ড্ৰাগছৰ উৎপাদটো বেছি গোটেই ৰে'ল লাইনটো আপুনি এতিয়া গ'লেও মানে তাত পাব যে বহি বহি ড্ৰাগছ সেৱন কৰি থাকে সেইটো অলপ মানে চকু দিয়ে চৰকাৰে আৰু দিনত ঘৰ সংসাৰ চম্ভালি নিশা দহ বজাৰ পৰা পুৱতি নিশা তিনি বজালৈকে গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰে মহিলাৰ গাঁও বাহিনী পঁচিছজনীয়া দলটোত দুই এজন পুৰুষৰ বাদে সকলোখিনি হৈছে মহিলা পুৰুষক চাই থাকিলেও নহ'ব পুৰুষক চাই থাকিলেওতো আমাৰ নিজৰে ক্ষতি হয় সেইটো কাৰণে আমি সকলো মহিলাই মানে একগোট হৈ পেলাই আমি এটা সিদ্ধান্ত ললোঁ যে ডিউটি মানে কষ্টই হওক লাগে সেইটো কাৰণে মানে ভি ডি পি ডিউটিটো আমি সকলোৱে মিলি পেলাই মানে দিয়াৰ ব্যৱস্থা কৰিছোঁ বিগত তিনি মাহ ধৰি মৰণক শৰণ দি প্ৰতি নিশাই এই মহিলা গাঁওৰক্ষী বাহিনীয়ে অব্যাহত ৰাখিছে পহৰা পুৰণি গোদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট জি এন এম নাৰ্ছিঙৰ পাঠ্যক্ৰমৰ নামত প্ৰবঞ্চনা গুৱাহাটীত গ্ৰেপ্তাৰ দাক্ষিণাত্যৰ প্ৰবঞ্চক ৰবীন থমাছ ভুৱা চাৰ্টিফিকেট দি প্ৰবঞ্চনা অসমৰ যুৱতী বোৱাৰীক বেংগালুৰু নাৰ্ছিং কলেজৰ জি এন এম পাঠ্যক্ৰম কৰাৰ নামত এই লুণ্ঠন এজনৰ পৰা এজনৰ পৰা প্ৰায় তিনি লাখ টকাকৈ ভুৱা প্ৰপত্ৰ নামত সংগ্ৰহ কৰিছিল এই ধন এজনৰ পৰা প্ৰায় তিনি লাখ টকাকৈ লৈছে ভুৱা প্ৰমাণ পত্ৰ বিতৰণ কৰিছে আশীগৰাকী যুৱতীৰ পৰা দুই কোটি চল্লিছ লাখ টকা লুণ্ঠন কৰিছে দুহেজাৰ ষোল্ল চনতে সমগ্ৰ অসমত প্ৰবঞ্চনাৰ জাল পেলাইছিল ৰবিনে প্ৰবঞ্চকটোক দিছপুৰ থানাত জেৰা চলোৱা হৈছে ৰবীন থমাছৰ বিৰুদ্ধে দিছপুৰ আৰু জালুকবাৰী থানাত কেইবাখনো এজাহাৰ দাখিল কৰিছিল ভুক্তভোগী ছাত্ৰীসকলে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত কৰ্মৰত আছিল ৰবীন থমাছ গুৱাহাটীত থাকিয়েই বহু নাৰ্ছৰ ছাত্ৰীৰ সৈতে চিনাকি হৈছিল থমাছ সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ অসীম ৰবিন থমাছৰ কলা কাহিনী সন্মুখলৈ আহিছে শেহতীয়া আৰু কি খবৰ আছে চাওক জয়ন্ত গুৱাহাটী মহানগৰীত একাংশ লোকে এই প্ৰবঞ্চনাৰ যি ভয়ংকৰ জাল ইটোৰ পিছত সিটো ঘটনা যিহেতু পোহৰলৈ আহিছে আৰু শেহতীয়াকৈ বৰ্তমান সময়ত এই যি ঘটনা পোহৰলৈ আহিছে এই ঘটনাই কিন্তু স্তম্ভিত কৰি তুলিছে প্ৰতিগৰাকী লোকক ডি বিষ্ট যি কাহিনী ডি বিষ্ট ক'লা যি অধ্যায় সেই অধ্যায় অব্যাহত থকাৰ সময়তে বা তাই সেই চাঞ্চল্য অব্যাহত থকাৰ সময়তে কিন্তু এই ঘটনা পোহৰলৈ আহিছে আৰু এই মুহূৰ্তত আপুনি যেনেদৰে কৈছে আপুনি কোৱাৰ সমান্তৰালভাৱে যদি মই কওঁ দুই কোটি দুই লাখ চল্লিছ হাজাৰ নহয় বা তিনি লাখ এগৰাকী লোকৰ পৰা প্ৰায় পাঁচ লাখকৈ টকা সৰকাইছিল আৰু বিপৰীতে বিভিন্ন প্ৰান্তৰ এশ বিশ গৰাকী যুৱতী মহিলাৰ পৰা নাৰ্ছিঙৰ কোৰ্চৰ নামত বা জি এন এমৰ চাৰ্টিফিকেট প্ৰদান কৰাৰ নামত এনেদৰে বৃহৎ পৰিমাণৰ যি টকা সেই টকা লুণ্ঠন কৰাৰ ঘটনা পোহৰলৈ আহিছে আৰু সেই সমগ্ৰ ঘটনাৰ সৈতে এই মুহূৰ্তত যদি আমি কওঁ খাইছে এখন গুৱাহাটী মহানগৰীৰ যি ক্ৰিটিকেল কেয়াৰ হস্পিটেল সেই ক্ৰিটিকেল কেয়াৰ হস্পিটেলৰ নাম পোহৰলৈ আহিছে বা সাঙুৰ খাইছে কিয়নো ক্ৰিটিকেল কেয়াৰ হস্পিটেলতে সেই ৰবীন থমাছ নামৰ যিজন লোক আছে প্ৰবঞ্চক আছে সেই প্ৰবঞ্চকজনে তাত বাহৰ পাতিছিল আৰু তাত কি কামত বাহৰ পাতিছিল সেই কথা এই মুহূৰ্ত পৰ্যন্ত পোহৰলৈ অহা নাই যদিও সেই ক্ৰিটিকেল কেয়াৰ হস্পিটেলতে বাহৰ পাতি সেই ক্ৰিটিকেল কেয়াৰ হস্পিটেলতে তেওঁ সোমাই লৈ এই সমগ্ৰ যি ৰচনা সেই সমগ্ৰ যি ঘটনা সেই ঘটনাৰ কিন্তু কুটকৌশল তেওঁ ৰচিছিল আৰু তাৰপিছতেই ইগৰাকীৰ পিছত সেইগৰাকী যুৱতী মহিলা যিসকল যুৱতী মহিলা নাৰ্ছিঙৰ প্ৰতি আকৃষ্ট আছিল সেই যুৱতী মহিলাসকলক জালত পেলাইছিল আৰু আৰু তাৰ পিছত কোনো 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 লোকে মাটি বাৰীত বিক্ৰী কৰি তেওঁলোকে পইচা জমা কৰিছিল আৰু সেই পইচা অৱশেষত তেওঁলোকৰ হাতৰ পৰা বা সেই সমগ্ৰ যি গুচি গৈছে যাৰ ফলত দিছপুৰ আৰক্ষী থানাত দেখিবলৈ পোৱা গৈছে আহ যিসকল যিসকল লোক আছে সেই লোকসকল দিছপুৰ আৰক্ষী থানাত আহ এই মুহূৰ্তত উপস্থিত হৈছে আৰু উপস্থিত হৈ দিছপুৰ আৰক্ষী থানাত তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু গুৰুত্বপূৰ্ণ বিষয়টো বিষয়টো হৈছে জয়ন্ত যিহেতু ইগৰাকীৰ পিছত সিগৰাকী মুঠ এশ বিছ গৰাকী যুৱতী মহিলাক তেওঁলোকে টাৰ্গেট

প্ৰৱঞ্চনাৰ জালৰ পিছতে কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এই যিসকল এশ বিশগৰাকী যুৱতী মহিলা তেওঁলোকে কিন্তু মূৰে কপালে হাত দিব লগা এক পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ দাক্ষিণায়ৰ পৰা বা বহিৰাজ্যৰ এখনৰ পৰা আহি ৰবীন থমাছে এই সমগ্ৰ জাল পেলাবলৈ কেনেকৈ তেওঁলোকে সাহস কৰিছিল বা তেওঁ কেনেদৰে এই সমগ্ৰ জালত জাল পেলাবলৈ তেওঁ সাহস কৰিছিল যিহেতু ক্ৰিটিকেল কেয়াৰ আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে নলবাৰীৰ এখন যি হস্পিটেল নলবাৰীৰ এখন সাৰথী হস্পিটেলৰ নামো যিহেতু পোহৰলৈ আহিছে গতিকে ইখনৰ পিছত সিখন দুখনকৈ হস্পিটেলৰ নাম যিহেতু প্ৰথম অৱস্থাতে পোহৰলৈ আহিছে গতিকে এই দুয়োখন হস্পিটেলৰ কৰ্তৃপক্ষ জড়িত আছে নেকি সেই দুয়োখন হস্পিটেলত তেওঁ সোমাই লৈ কি কামত সোমাইছিল বা কি কামত তেওঁ জড়িত হৈছিল আৰু তাৰপিছতে সেই হস্পিটেল দুখনৰ পৰা কেনেদৰে তেওঁ এই ভয়ংকৰ কুটকৌশল ৰচনা কৰিছিল এই মুহূৰ্তত কিন্তু সম্পূৰ্ণ এই বিষয়সমূহ ৰহস্যৰ আৱৰ্তত সোমাই পৰা পৰিলক্ষিত হৈছে গতিকে সেই সময়তে আৰক্ষীয়ে তদন্ত যদি কৰে আৰক্ষীয়ে যদি উচিত তদন্ত কৰে তেনেহ'লে সেই তদন্তৰ সমগ্ৰ ঘটনা পোহৰলৈ আহিব কিন্তু মই পুনৰ কৈছোঁ জয়ন্ত এই জি এন এম নাৰ্ছিং কোৰ্চৰ নামত এই যি টকা লুণ্ঠনৰ যি কাৰবাৰ বা এই ভয়ংকৰ যি বৃহৎ পৰিমাণৰ যি